নমস্কাৰ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে HS এক্সট্ৰা। যোৱাকালি হৈ যোৱা চিপাঝাৰৰ সেই ঘটনাটোৰ ওপৰত ৰিয়েক্ট কৰি অসমৰ এজন পপুলাৰ ভ্লগাৰ মিষ্টাৰ বিকাশ চেত্ৰী, যি নেকি আই লাভ ট্ৰেভেল এণ্ড ফুডৰ অ'নাৰ হয়। মিষ্টাৰ বিকাশ চেত্ৰীয়ে তেখেতৰ ইনষ্টাগ্ৰামৰ হেণ্ডেলত কেইটামান ষ্টৰি পোষ্ট কৰিছে যোৱাকালি হৈ যোৱা চিপাঝাৰৰ ঘটনাটোৰ ইনচিডেণ্টটোৰ ওপৰত কিবা কিবি ৰিয়েক্ট কৰি কিনে তেখেতে ষ্টৰিটোত কিবা কিবি কৈছে। গোটেইখিনি ষ্টৰি মই আপোনালোকক ইয়াতে স্ক্ৰীণত দেখাই দিম এতিয়া। গম পাইছে চাগে যে চিপাঝাৰত যে এটা ঘটনা হৈছে, পথ দুৰ্ঘটনা। ৰাতিপুৱা কেইজনমান ভাইটিয়ে মানে পুলিচ হোৱাৰ সপোন লৈ মনত দৌৰিব গৈছিলে আৰু এখন ট্ৰাকে আহি মহতিয়াই মানে ইমান বেয়া। মই যিটো এটা ক্লিপ দেখা পাইছোঁ, দেখি মোৰ মনটো কিবা এনেকুৱা বেয়া লাগি গৈছে। কি হৈ আছে মানে কি দেখিব লগা হয়, কিছুমান নিউজ কিছুমান বস্তু দেখিলে মানে কিবা এটা আপুনি মানে ভিতৰৰ পৰা মানে কিবা এটা মনটো বহুত বেছি বেয়া লাগি যায়। আৰু সম্পূৰ্ণ ষ্টৰিটোৰ কাৰণে আপোনালোকে তেখেতৰ ইনষ্টাগ্ৰাম হেণ্ডেলত জল্দি যাওক, নহ'লে ডিছএপিয়াৰ হৈ যাব। আৰু আজিৰ ছেকেণ্ড আপডেটটো হ'ল মনোজ ভাইৰ ওপৰত। মানে ৰিচেণ্টলি মনোজ ভাইয়ে তেওঁৰ ইউটিউবৰ পইচাদি এখন গাড়ী লৈছিল, মানে এখন চাৰিচকীয়া এখন কাৰ লৈছিল। আৰু সেই কাৰখনৰ ওপৰতে আজি কিছুদিন ধৰি তেখেতে ভিডিঅ' আপলোড কৰিছে। মানে সেই কাৰখন ৰিলেটেড, মানে কাৰখনত কেইটকা ল'লে, কি কৰিলে, ক'ত ঘূৰিব গৈছে, গোটেই কাৰখনৰ ৰিলেটেডেই তেওঁ গাড়ী লোৱাৰ দিনাৰ পৰা মানে গাড়ীখনৰ ওপৰতে ভিডিঅ' বনাই আছে। 4-5টামান ব্লগ কণ্টিনিউ দিছে। তাৰ ওপৰতে মানে এতিয়া মনোজ ভাইয়ে বহুত ট্ৰলৰ সন্মুখীন হ'ব লগা হৈছে। বহুতে বহুত কৈছে সেই গাড়ীখনৰ ওপৰত ভিডিঅ' বনাই থকাৰ কাৰণে। এটা মই ফেচবুকত পোষ্ট পালোঁ, যিটো পোষ্ট পাই নেকি মই আপোনালোকক দেখুৱাব খুজিছোঁ। পোষ্টটোত এই বুলি লিখিছে যে ইউটিউবাৰ এটাই নতুন গাড়ী ল'লে, সেইটো চালে 6 লাখ লোকে, গাড়ী শিকা চালে 3 লাখ লোকে, জীয়েকে সেই গাড়ী থাকিলে সেইটো চালে 2 লাখ মানুহে, ইমান মক্কেল অকল অসমতেই আছে। আৰু এই কথাটোৰ ওপৰত আপোনাৰ কি ক'ব লগা আছে নিশ্চয় কমেণ্ট বক্সত জনাই দিব। আৰু মনোজ ভাইৰ এই গাড়ীৰ ভ্লগকেইটাৰ ওপৰতে ৰিয়েক্ট কৰি মানে অসমৰ এজন ইউটিউবাৰ বংকিম শইকীয়া, তেখেতে কিবা কিবি কৈছে মনোজ ভাইক টাৰ্গেট কৰিয়ে ডাইৰেক্ট মানে কথাখিনিত বুজি পায় আৰু, কাৰণ মনোজ ভাইয়ে তেনেকুৱা ভ্লগ আপলোড কৰিছিল আজি 2 দিন আগত কষ্টৰিৰ ওপৰত। আপোনালোকে বংকিম শইকীয়াই কি কৈছে সেইখিনিও শুনি লওক। ভিডিঅ' বনাওঁ, আজিকালি ভিডিঅ' কমকৈ বনাওঁ। এইটো নহয় যে মই ব্লগছ নবনাম, ব্লগ বনাম, কিন্তু মই বিচাৰোঁ যে এই ব্লগছৰ থ্ৰুদি যেতিয়া মেছেজ যায় বা কোনোবাই কিবা শিকিবলৈ পায়, মই সেনেকুৱা ধৰণৰ ব্লগছ বনাম। কোনে গাড়ী কিনিলে, কোনে গাড়ীত হাগিলে মুতিলে, মই সেইবিলাক একদম নট ইণ্টাৰেষ্টেড। কেতিয়াও মই সেইবিলাক বস্তু আশাও নকৰোঁ যে সেনেকুৱা ধৰণৰ ভিডিঅ' বনাম। আৰু লগতে বহুত এইটো যদি ক'বলৈ যাওঁ বহুত লাম্বাই আপোনাৰ ব্লগ মানে ওপৰত আপোনাৰ কি ক'বলগীয়া আছে নিশ্চয় কমেণ্ট বক্সত জনাই দিব। আৰু নেক্সট আপডেটটো আজি আমাৰ বংকিম শইকীয়াৰ ওপৰতে আছে। মানে আজি কিছুদিন ধৰি বংকিম শইকীয়াৰ নিজৰ 2টা ইউটিউব চেনেল আছে। এটা হ'ল বংকিম শইকীয়া, এটা হ'ল বংকিম এণ্ড ট্ৰিবেনি। ট্ৰিবেনি আছিল তেখেতৰ ৱাইফৰ নাম। এতিয়াও ৱাইফে বাৰু নাজানো ভালদৰে কি হৈছে। তেখেতে বৰ্তমান কেইদিনমান ধৰি ভ্লগ আপলোড কৰা নাই, বা আজি যিকেইটা ভ্লগ আপলোড কৰিছে এটা ভ্লগতো ট্ৰিবেনিক দেখা পোৱা নাই। বহুতে তেওঁৰ ট্ৰিবেনি আৰু তেওঁৰ মাজত কি হৈছে কি নহৈছে, তেখেতৰ পাৰ্চনেল লাইফক লৈ বহুতে তেওঁৰ ভিডিঅ'বিলাকত কমেণ্ট কৰিছিল। সেই কমেণ্টবিলাকৰ ওপৰতে ৰিয়েক্ট কৰি কিনে মানে তেখেতে আজি 2 দিন আগতে তেওঁৰ বংকিম এণ্ড ট্ৰিবেনি নামৰ চেনেলটোত এটা Q&A ভিডিঅ' লৈ আহিছিল। তাৰ ওপৰত মানে তেখেতৰ পাৰ্চনেল লাইফৰ ওপৰত সোধা কুৱেশ্যন কেইটা লৈয়ে তেখেতে কিবা অলপ কৈছে, মানে এইটোকে সুধিব লাগে নে নালাগে, কিবা অলপ খঙত কোৱা টাইপতে কৈছে। কি কৈছে আপোনালোকক মই ইয়াতে বৰ্তমান ক্লিপটো দেখাই দিছোঁ। আই ডোণ্ট ন' এইটো বুজি নাপাওঁ যে আমাৰ অসমীয়া সমাজত এই কালচাৰটোত এইটো বস্তু কিয় আছে যে মানুহে বেলেগৰ লাইফত বহুত ইণ্টাৰেষ্ট, বেলেগৰ পাৰ্চনেল লাইফত কি চলি আছে। যদি মোক কোনোবাই কুৱেশ্যন কৰি আছে, যদি মই কোৱা নাই, এনচাৰ দিয়া নাই, ৰিপ্লাই কৰা নাই, এক্সপ্লেইন কৰা নাই, মেবি মই কথাটো ক'ব বিচাৰা নাই, মেবি ইটছ টু প্ৰাইভেট, মেবি ইটছ নট দ্য ৰাইট টাইম টু টক এবাউট অল দিছ। আৰু যেতিয়া ৰাইট টাইম হ'ব প্ৰব্লি ক'বও পাৰোঁ বা নক'বও পাৰোঁ, সেইটো মোৰ বেলেগ কথা। যিসকলে বুজি পায় এইটো ভিডিঅ' বনাব লগা হৈছে। আৰু সম্পূৰ্ণ ভিডিঅ'টি চাবৰ কাৰণে ডেছক্ৰিপশ্যনত লিংক আছে, আপোনালোকে যাব পাৰে। আজিৰ ভিডিঅ'ত বেছি আপডেট নাছিল, এই তিনিটা নে 4টা আপডেটে মই আপোনালোকক দিব লগা আছিল। যিকেইটা আপডেট আপোনালোকক দিব লগা আছিল দিয়েই দিলোঁ। আজিৰ অসমৰ ইউটিউব কমিউনিটিৰ বা এনেকুৱা ধৰণৰ ছ'চিয়েল মিডিয়া ৰিলেটেড আপডেট। আৰু যিসকলে মোৰ চেনেলটি নতুনকৈ আহিছে তেওঁৰ লগত কৈ দিছোঁ, মোৰ এই চেনেলটিত আপোনালোকে ছ'চিয়েল মিডিয়াৰ লগতে অসমৰ ইউটিউব কমিউনিটিৰ আপডেটসমূহ পাই থাকিব। এতিয়ালৈকে যদি HS এক্সট্ৰাক ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। আৰু লগ পাম এটি নতুন ভিডিঅ'ত নতুন এটা বাই বাই, জয় অসম।